কথা পাতি আছিলোঁ এই তাৰিমূৰত এই চাৰিআলি, তেতিয়া তাৰ দেউতাকে আৰু মই কথা পাতি থাকোঁতে ল'ৰা দুজন আহিল বাইকেদি ইফালে নদীৰ পাৰত দেখিলে। আহোঁতে তেতিয়া আৰু ল'ৰাটোৰে ক'লে বোলে পানীত পৰিছে, তেখেতে কোনোবাই পানীত পৰিছে, ছয় সাতজন আছে তাতে সেনাই ক'লে। তাৰপিছত আমি থিয় হৈ থাকোঁতেই, দেউতাৰ লগত থিয় হৈ থাকোঁতেই তেতিয়া তেওঁ ল'ৰা দুটা আৰু চাইকেল লৈ গুচি গ'ল সিফালে। লগত কেইজনমান ল'ৰা আহিছিল? সাতজন বুলি কৈ আছে, আমিতো দেখা পোৱা নাই, যাওঁতে তিনিজনহে দেখা পাইছোঁ। বাকী লগৰ ল'ৰাকেইজনে কি কয়? লগৰ ল'ৰাটো মই সদায় মানে লাগে পোৱা নাই। কিমানমান সময়ত আহিছিল তেওঁলোক? তো 12:30 বজাত গা ধুবলৈ আহিছিল। গা ধুবলৈ আহিছিল। ক'ত ক'ৰ ল'ৰাজন ক'ৰ হয়? এই ভৱানীপুৰ নহাটীৰ হয়। নহাটীত কি পঢ়ি আছে কিবা জানে নেকি? এইবাৰ মেট্ৰিক দিব টেনত পঢ়ি আছে। ক'ত পঢ়ে? এই শংকৰদেৱত নেকি? শংকৰদেৱ নহয়। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।